वेलकम बैक टू द चैनल অসমীয়া ফ্যাশনেলৰ অন্য এটা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি এটা অন্য ধৰণৰ ভিডিঅ আপোনালোকৰ ওচৰলৈ লৈ আহিছো। আজি মই মেখেলা চাদৰৰ কালেকচন আপোনালোকৰ ওচৰলৈ লৈ অহা নাই। আজি মই লৈ আহিছো শাৰীৰ কালেকচনৰ ভিডিঅ। কিয়নো যিসকল ওয়ার্কিং লেডি আছে তেওঁলোক বহুত বেছিকে শাৰী পিন্ধে, শাৰীটো বহুত কমফৰ্টেবল হয় আৰু বহুতে পাৰ্টি ওয়াৰ হিচাপতো শাৰীখন পিন্ধে, যাৰ বাবে মই শাৰীটো দেখুৱাম। আৰু শাৰী হৈছে আমাৰ ইণ্ডিয়ান আউটফিট আৰু সেই কাৰণে শাৰীটো সবে পিন্ধে, কম বেছি সবে পিন্ধে, যাৰ বাবে আজি লৈ আহিছো ধুনীয়া ধুনীয়া শাৰী। তো বলক চাই লও। প্ৰথমতে মই দেখুৱাবলৈ ওলাইছো মেৰুন কালাৰৰ এজোৰ শাৰী আৰু এই মেৰুনটো হৈছে অলপমান ৰেডিশ মেৰুন টাইপৰ এখন শাৰী আৰু এইখন এখন হ্যান্ডলুম কটনৰ শাৰী হয়। আৰু পাৰীখন দেখিছে আপোনালোকে বহুত ধুনীয়াকে টেম্পল ওয়ার্ক কৰা আছে আৰু তাৰ লগতে কলকা বুটা কৰা আছে আৰু এইখন হৈছে আঁচলখনত ব্ৰকেট ঘাই ডিজাইন কৰা আছে। ইয়াৰ লগত আমি ভিতৰত ব্লাউজ পিসও পাই যাম। ব্লাউজ পিসখন এনেকুৱা ধৰণৰ ব্ৰকেটত পাই যাম আমি। বহুত ধুনীয়া হয় ব্লাউজ পিসখন যেতিয়া ষ্টিচ কৰি শাৰীখন আমি পিন্ধিম বহুত ধুনীয়া লাগিব। এই ধৰণৰ শাৰী আপোনালোকে আৰামসে পাৰ্টিটো ক্যাৰি কৰিব পাৰে আৰু আপোনালোকে বিচাৰিলে অফিচৰ কাৰণে পিন্ধিবও পাৰে, কাৰণ হ্যান্ডলুম শাৰীবোৰ বহুত লাইট ওয়েট হয়, বহুত কমফৰ্টেবল হয় আৰু বহুত সফট কোৱালিটিৰ হয়। মই হাতেৰে আপোনালোকক লাৰি দেখুৱাইছো, বহুত সফট হয়, বহুত সফট, একেবাৰে মোহাৰি দেখুৱাইছো। শাৰীখন হৈছে এই ধৰণৰ, দেখিছে আপোনালোকে পুৰা লুকটো চাই লওক। এই ধৰণৰ শাৰী আপোনালোকে ওপেন মাৰ্কেটত আৰামসে পাই যাব। আপোনালোকৰ ওচৰত যিবোৰ ষ্ট'ৰ আছে, যদি তাতে শাৰীৰ দোকান আছে, এই ধৰণৰ শাৰী আপোনালোকে আৰামসে পাই যাব আৰু অনলাইনতো এভেইলেবল হ'ব। কিন্তু অনলাইনৰ শাৰীৰ কোৱালিটি ইমান ভাল নহ'ব যিমান ভাল আপোনাৰ অফলাইনত আহিব। গতিকে মই বিচাৰিম আপোনালোকে অফলাইন পাৰচেজ কৰক শাৰীখন। তো শাৰীখন ভাল লাগিলে আপোনালোকে মোক কমেন্ট কৰি জনাব আৰু মোৰ পৰাও সংগ্ৰহ কৰিব পাৰিব শাৰীখন। তাৰ বাবে আমাক হোৱাটসঅ্যাপ কৰিব লাগিব, হোৱাটসঅ্যাপত ডিটেইলছ দিয়া থাকিব আৰু সিওডি নহব, আপোনালোকে এডভান্স পেমেন্ট কৰি শাৰীখন ল'ব পাৰিব। তো এইখন আছিল আমাৰ প্ৰথম শাৰীখন, আমাৰ নিজৰ কালেকচনৰ এখন শাৰী। যদি আপোনালোকে মোৰ পৰা বাই কৰিব নিবিচাৰে তেন্তে আপোনালোকৰ ওচৰত যিকোনো মাৰ্কেটৰ পৰা শাৰীৰ দোকানৰ পৰা আপোনালোকে এই ধৰণৰ শাৰী বাই কৰি লওক। তো বলক চাই লও আমাৰ পিছৰ কাপোৰযোৰ। এইবাৰ লৈ আহিছো আপোনালোকৰ ওচৰত এখন সেমি সিল্কৰ শাৰী আৰু সেমি আসাম সিল্ক বুলিও ক'ব পাৰি। যেনেকুৱা সেমি পাট থাকে সেনেকুৱা ধৰণৰ মেটেৰিয়েলৰে এই শাৰীখন তৈয়াৰ কৰা হৈছে। দেখিছে বহুত ধুনীয়া হয় শাৰীখন, অৰেঞ্জ কালাৰত আছে, একেবাৰে যেন মিক্স পাট বা সেমি পাট হয় সেইটো মেটেৰিয়েল, যাৰ কাৰণে আপোনালোকে আসাম সিল্কৰ সেমি বুলিও ক'ব পাৰি, সেমি আসাম সিল্ক বুলি ক'ব পাৰি। আৰু বুটাটো তেনেকৈ বসা হৈছে আৰু পাৰীটো দিয়া হৈছে ৰাণী কালাৰত আৰু পাৰীটোত গোল্ডেন কালাৰ ওয়ার্ক কৰা আছে আৰু অল ওভাৰ কাপোৰটো পিংকিশ, অলপমান পিংক টাইপৰ আৰু গোল্ডেন টাইপৰ, গোল্ডেন আৰু পিংক মিক্স কৰি ইয়াক অলপ পিংক শেড দিয়াৰ চেষ্টা কৰা হৈছে। বহুত ধুনীয়া হয় শাৰীখন আৰু লগতে পাই যাম ধুনীয়া এখন আঁচল। এইখন হৈছে শাৰীখনৰ আঁচলখন, জাস্ট ওয়াও। শাৰীখনৰ আঁচলখন দেখিছে বহুত ধুনীয়া ব্ৰকেট ঘাইট কৰা আছে। লগতে আমি ইয়াৰ লগতে ব্লাউজ পিস পাই যাম। ব্লাউজ পিসখন হ'ব এইখন, এই ব্লাউজ পিসখনৰ ব্ৰকেট ঘাইট কৰা আছে। যেতিয়া আমি ইয়াৰ ব্লাউজ পিসটো স্টিচ কৰাই কেনে শাৰীখন পিন্ধিম তেতিয়া বহুত বেছি ধুনীয়া লাগিব। এই ধৰণৰ শাৰী আপোনালোকে যিকোনো অকেশনত আৰামসে ক্যাৰি কৰিব পাৰে। মই লৈ দেখুৱাই দিছো, বহুত কোমল হয় কোৱালিটি, সিল্কৰ কোৱালিটিটো বহুত কোমল। আপোনালোকে গৰমতো পিন্ধিব পাৰিব, বহুত মানে আৰামদায়ক কাপোৰ গৰমৰ কাৰণে। আৰু ঠাণ্ডাৰ দিনততো কথাই নাই, ঠাণ্ডাৰ দিনত আপোনালোকে যিকোনো ধৰণৰ কাপোৰে ওয়াৰ কৰিব পাৰি, কিন্তু এই ধৰণৰ কাপোৰবোৰ গৰমৰ কাৰণে বেষ্ট হয়। তো এইখন আছিল আমাৰ সেকেন্ড শাৰী। তো বলক চাই লও আমাৰ ইয়াৰ পিছৰ কালেকশনখন। লুক এট দ্য শাৰী গাইজ, পিওর পার্টি ওয়ার শাড়ী এখন দেখিবলৈ পাইছে, পিওর পার্টি ওয়ার শাড়ী, বহুত ধুনীয়া হয়। বেবি পিংক কালাৰত কৰা আছে আৰু ষ্টোন ওয়ার্ক কৰা আছে। মই মেলি দেখুৱাইছো আৰু মেটেৰিয়েলটো হৈছে এইখনৰ শিফন, পিওর শিফনত কৰা আছে আৰু এনেকুৱা ধৰণৰ ষ্টোন ওয়ার্ক পাব আৰু পিওর পার্টি ওয়ার। এইখন কিন্তু অফিচৰ শাৰী নহয়, হয় আপোনালোকে অফিসত পিন্ধিব পাৰিব। যদি অফিসত কোনো ধৰণৰ পাৰ্টি বা পূজা হওক, কিবা থাকে, কিবা অনুষ্ঠান থাকে, তেতিয়া আপোনালোকে আৰামসে ক্যাৰি কৰিব পাৰিব। বা আপোনাৰ অফিসৰ ষ্টাফৰ ঘৰত যদি কিবা অনুষ্ঠান থাকে তেতিয়াও সেই পাৰ্টিত আপোনালোকে পৰিধান কৰি যাব পাৰিব। বহুত বেছি গৰ্জিয়াস হয়, বহুত বেছি ধুনীয়া হয় শাৰীখন।
ইমান মৰম লগা চাওক আপোনালোকে বহুত ধুনীয়া হয় পাৰীখন যে বহুত বেছি ধুনীয়া আৰু ইয়াৰ লগত এটা ব্লাউজ পিসও আছে ব্লাউজ পিসখন কিন্তু সিম্পলত হ'ব তথাপি ব্লাউজ পিসখন যেতিয়া ষ্টিচ কৰি লম বহুত ভাল লাগিব কাৰণ এনেকুৱা স্লিপছত এনেকুৱা ওয়ার্ক কৰিব ব্লাউজ পিসখনৰ আৰু অল ওভাৰ বডি এনেকুৱা ওয়ার্ক পাই যাম এইখন হৈছে ব্লাউজ পিসখনৰ নেকতো আমি ধুনীয়া ডিজাইন পাই যাম মই একেবাৰে মেলি দেখুৱাইছো শাড়ীখন আপোনালোকক এইখন হৈছে ব্লাউজ পিসখন এইখন যাব স্লিপছত আৰু এইখন যাব নেকখনত আৰু এইখন যাব স্লিপছত তাৰ পিছত অল ওভাৰ বডি এনেকুৱা ওয়ার্ক কৰা হ'ব এনেকুৱা জৰ্দসী ওয়ার্ক বুলি কয় এই ওয়ার্কটো বহুত ধুনীয়াকৈ কৰা আছে ষ্টোনৰ ওয়ার্ক আৰু তাৰ লগতে এমব্ৰয়ডাৰী ওয়ার্কটো ইমান ফিনিশিঙৰ সৈতে কৰা আছে যে আপোনালোকে ইয়াত কত ভুল ধৰিব নোৱাৰিব ইমান বেছি ধুনীয়াকৈ কৰা আছে আৰু এই শাড়ীখনৰ কিন্তু কালাৰ অপচন পাই যাব আপোনালোকে আমাৰ তাতে এই শাড়ীখনৰ কালাৰ অপচন পাই যাব যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ আমাক হোৱাটসঅ্যাপ কৰক আৰু ইয়াৰ আচলখন হৈছে এইখন আচলখন বহুত বেছি ধুনীয়া এইখন হৈছে আচলখন মই লৈ দেখুৱাই দিছো এইখন হৈছে ইয়াৰ আচলখন ওয়াও জাস্ট ওয়াও কালেকশন দেখিছে এইখন হৈছে আচলখন বহুত মৰম লগা বহুত ধুনীয়া এনে ধৰণৰ কাপোৰ সংগ্ৰহ কৰিবলৈ হলে আমাৰ তাতে কিন্তু আপোনালোকে হোৱাটসঅ্যাপ কৰিবই লাগিব কিয়নো ইমান ধুনীয়া কালেকশন কত নাপায় আমি বিচাৰি এটাকে ইমান ধুনীয়া কালেকশনবোৰ কালেক্ট কৰি কেনে আপোনালোকৰ ওচৰত প্ৰেজেন্ট কৰো তো আজিৰ ভিডিঅ'ত এইখিনি আছিল দেখুৱাবলগীয়া শাড়ী আশা কৰিছো আপোনালোকৰ ভিডিঅ'টো ভাল লাগিব ভাল লাগিলে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব ভালে থাকিব সুস্থ থাকিব দেখা হ'ব পৰৱৰ্তী ভিডিঅ'ত বাই